হেল্ল' এভৰিৱান, আজি আপোনালোকৰ ওচৰলৈ মচুৰ দালি আৰু পুই শাকেৰে বনোৱা এটা টেষ্টি ৰেচিপি লৈ আহিছোঁ। আৰু লগতে আপোনালোক সকলোকে আকৌ এবাৰ আদৰণি জনাইছোঁ আসামিজ কিচেন চেনেললৈ। আজিৰ এই পুই শাকৰ ৰেচিপিটো মই পিঁয়াজ নহৰু নিদিয়াকৈ একেবাৰে কম মচলাৰে বনাই দেখুৱাইছোঁ। আশা কৰোঁ অলপ বেলেগ ধৰণেৰে বনোৱা আজিৰ ৰেচিপিটো আপোনালোকে নিশ্চয় ভাল পাব। মচুৰ দালি আৰু পুই শাকৰ এই ৰেচিপিটো বনাবলৈ মই ব্যৱহাৰ কৰা ইনগ্ৰিডিয়েণ্টছখিনি আপোনালোকে স্ক্ৰীণত দেখিবলৈ পাইছে। এয়া পুই শাক দুমুঠিমান লৈছোঁ। পুই শাকখিনি পানীৰে ধুই ভালদৰে চাফা কৰি লৈছিলোঁ। এতিয়া পুই শাকৰ পাত আৰু ঠাৰিখিনি কাটি ল'ম। প্ৰথমতে পুই শাকৰ পাতখিনি মই ছিঙি ছিঙি এৰুৱাই লৈছোঁ। আৰু এতিয়া পুই শাকৰ ঠাৰিডালৰ কোমলীয়া ভাগটো টুকুৰা কৰি কাটি ল'ম। ইয়াতে পুই শাকৰ বেছি পুৰঠ ঠাৰিখিনি মই ব্যৱহাৰ কৰা নাই। ঠাৰিখিনি ৰঙা বাকলিখিনি এনেকৈ গুচাই লৈছোঁ। এয়া মই গোটেইখিনি পুই শাকৰ পাত আৰু ঠাৰিখিনি কাটি ল'লোঁ। আৰু এয়া এডোখৰ ৰঙালাও আৰু দুটা আলু টুকুৰা কৰি কাটি লৈছোঁ। ইয়াতে আপোনালোকে ৰঙালাও আৰু আলুৰ পৰিমাণ পুই শাকৰ পৰিমাণ অনুযায়ী অলপ কম বেছি কৰি ল'ব পাৰে। আৰু এই আধা কাপমান মচুৰ দালি 3 ঘণ্টামান সময়ৰ বাবে পানীত ভিজাই থৈ দিছিলোঁ। দালিখিনি এতিয়া কোমল কোমল হৈ পৰিছে। এইখিনি মিক্সাৰ গ্ৰাইণ্ডাৰত মিহিকৈ এটা পেষ্ট বনাই ল'ম। এয়া মচুৰ দালিখিনি পেষ্টখিনি বনাই ল'লোঁ। এইখিনি পেষ্ট বনাওঁতে মই পানী ব্যৱহাৰ নকৰাকৈ বনাইছোঁ। এয়া অলপ হালধি দালিৰ পেষ্টখিনিত দি ল'লোঁ। ধনিয়া গুড়ি অলপ দিছোঁ আৰু সোৱাদ অনুসৰি অলপ নিমখ দিলোঁ। গোটেইখিনি ভালদৰে এবাৰ মিলাই ল'ম। এই দালিৰ পেষ্টখিনি মই দালিৰ বৰ বনাবলৈ ব্যৱহাৰ কৰিম। পুই শাকৰ চব্জিখনত দিবলৈ এয়া 2 চামুচমান গোটা জিৰা পানীত 1 ঘণ্টামান সময়ৰ বাবে ভিজাই থৈ দিছিলোঁ। এইখিনিও এটা পেষ্ট বনাই ল'ম। এই জিৰা গুটিখিনি পটাত পিচি ল'বও পৰা যায়। আপোনালোকে ইয়াতে গোটা জিৰাৰ পেষ্ট বনোৱাৰ সলনি পেকেটৰ জিৰা গুড়ি ব্যৱহাৰ কৰিবও পাৰে। আচলতে জিৰা গুটি অলপ পিচি লৈ বা বটি লৈ চব্জিখনত দিলে খাবলৈ খুব সোৱাদ লগা হয়। এতিয়া এইখিনি ৰাখি দিম। দালিৰ বৰখিনি ভাজিবলৈ মিঠাতেল অলপ গৰম কৰি লৈছোঁ। এতিয়া মচুৰ দালিৰ পেষ্টখিনি অলপ অলপকৈ তেলত দি ল'ম। এই বৰকেইটা দুইটা ফালে অলপ ৰঙচুৱা হোৱালৈ ভাজি ল'ম। 2-3 মিনিটমান ভজাৰ পিছত এয়া বৰকেইটা অলপ অলপ ৰঙচুৱা হৈ আহিছে। এইখিনি তেলৰ পৰা উঠাই ল'ম। গোটেইখিনি দালিৰ বৰ এইদৰে ভাজি ল'লে হৈ যাব। এতিয়া বৰ ভাজি ৰৈ যোৱা তেলখিনিতে আগতে কাটি থোৱা ৰঙালাও আৰু আলুখিনি দি ল'লোঁ। আৰু এইখিনি পুই শাকৰ কোমলীয়া ঠাৰিখিনিও লগতে দিছোঁ। এয়া হালধি 1/2 চামুচ দিছোঁ। সোৱাদ অনুসৰি অলপ নিমখ দি ল'লোঁ। এতিয়া এইখিনি গেছৰ মিডিয়াম ফ্লেমত 2 মিনিটমান ভাজি ল'ম। এইখিনিতে এটা ৰিকুৱেষ্ট কৰিলোঁ, ভিডিঅ'টো চাই ভাল পালে লাইক আৰু শ্বেয়াৰ কৰি দিব। আপোনালোকৰ যিসকলে আমাৰ চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই তেওঁলোকক আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ ৰিকুৱেষ্ট কৰিলোঁ আৰু লগতে থকা বেল আইকনটো প্ৰেছ কৰি দিব। ৰঙালাও আৰু আলুখিনি অলপ ৰঙচুৱাকৈ ভাজি ল'লোঁ। আৰু এয়া কাটি থোৱা পুই শাকৰ পাতখিনিও ইয়াতে দি দিছোঁ। এতিয়া গোটেইখিনি মিক্স কৰি আৰু 2 মিনিটমান ভাজি ল'ম। পুই শাকখিনি দেখাত এতিয়া বেছি যেন লাগিছে, কিন্তু ভাজি লোৱাৰ পিছত শাকৰ পৰিমাণ কমি আহিব। এয়া চাওক, শাকখিনি ভজাগৈ কমি আহিছে। এতিয়া ইয়াতে ডাঙৰ বাতিৰে 1 বাটিমান পানী দি ল'লোঁ। এইখিনি এবাৰ মিলাই দিছোঁ। এতিয়া কেৰাহী ঢাকনিখন লগাই এইখিনি কম জুইত 6 মিনিটমান সিজিব দিম। 6 মিনিটমান সময় পিছত ঢাকনিখন আঁতৰাই লৈছোঁ। পুই শাকখিনি সিজি গৈছে। ৰঙালাও আৰু আলুখিনি সিজিছেনে নাই এবাৰ চাই লওঁ। এইখিনিও ধুনীয়াকৈ সিজি গৈছে। গেছটো অফ কৰি লৈছোঁ। এতিয়া এই শাক আৰু চব্জিখিনি বাতি এটাত উঠাই ল'ম। চব্জিখনৰ পানীখিনিও একেলগে লগতে ৰাখি দিম। আকৌ কেৰাহীটো গেছত বহুৱাই 2 চামুচমান মিঠাতেল গৰম কৰি লৈছোঁ। এয়া 1/2 চামুচ পাঁচফোৰণ তেলত দি ল'লোঁ। শুকান জলকীয়া 4টামান দিছোঁ আৰু এইখিনি আগতে বটি থোৱা জিৰা বটাখিনিও দি ল'লোঁ। আদা পেষ্ট 1 চামুচ দিছোঁ। হালধি 1 চামুচৰ 3/3ৰ এভাগ দিছোঁ। এতিয়া মচলাখিনি অলপ ভাজি ল'ম। মচলাখিনিত এয়া 2 চামুচমান পানী দি ল'লোঁ। এই মচলাখিনিৰ তেলখিনি ওলাই অহালৈ এইখিনি ভাজি ল'ম। এয়া দেখিছেনে, মচলাখিনি ভজাগৈ তেলখিনি অলপ অলপ ওলাই আহিছে। এইখিনি আগতে সিজাই লোৱা পুই শাক আৰু চব্জিখিনি মচলাখিনিত দি ল'লোঁ। মচলাখিনিৰ লগত এইখিনি এবাৰ মিলাই ল'ম। শাক আৰু চব্জিখিনি সিজাই লোৱা পানীখিনিও লগতে দি দিছোঁ। আৰু এই আগতে ভাজি থোৱা দালিৰ বৰকেইটাও দি ল'লোঁ। গোটেইখিনি এবাৰ মিলাই লৈছোঁ। আপোনালোকৰ চব্জিখনত পানীখিনি কমি গ'লে আৰু অলপ পানী দি ল'ব পাৰিব। এতিয়া আকৌ ঢাকনি লগাই বৰকেইটা 2-3 মিনিটমান সিজিব দিম। 3 মিনিটমান পিছত ঢাকনিখন আঁতৰাই ল'লোঁ। এয়া বৰকেইটা অলপ অলপ সিজি আহিছে। বৰকেইটা খুব বেছিকৈ নিসিজালেও হ'ব। শেষত এয়া 2টা কেঁচা জলকীয়া চব্জিখনত দি ল'লোঁ।
এইখিনি আৰু এক মিনিটমান হাই ফ্লেমত উতলিব দিম। পুঁই শাক আৰু বৰৰ চব্জিখন এনেকৈ অলপ পনীয়াকৈ ৰাখি দিছোঁ আৰু এয়া মোৰ চব্জিখন বনোৱা হৈ গৈছে। গেছটো অফ কৰি দিছোঁ। পুঁই শাক আগতে যদি আপোনালোকে এনেদৰে বনোৱা নাই, এবাৰ এই ৰেচিপিটো ট্ৰাই কৰি চাব পাৰে। পিঁয়াজ নহৰু নিদিয়াকৈ একেবাৰে কম মছলাৰে বনোৱা পুঁই শাক আৰু দালিৰ বৰৰ এই ৰেচিপিটো খাবলৈ খুবেই সোৱাদ লগা হয়। তেনেহ'লে আজি ৰেচিপিটো কেনে পালে কমেণ্ট কৰি নিশ্চয় জনাব। ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে অশেষ ধন্যবাদ জনালোঁ আৰু ভিডিঅ'টো ভাল পালে লাইক আৰু শ্বেয়াৰ কৰি দিব। স্ক্ৰীনত দেখা পোৱা ৰেচিপিকেইটা চাবলৈ মই ৰিকমেণ্ড কৰিলোঁ। ভিডিঅ'কেইটা চাবলৈ ৰেচিপিটোৰ ফটোখনৰ ওপৰত ক্লিক কৰিলেই হ'ল। তেনেহ'লে আজিলৈ আহিছোঁ, আকৌ লগ পাম আৰু এটা নতুন ৰেচিপিৰ সৈতে।